আজি আহিছো দৰং জিলাৰ মণিতাৰী বুলি যিটো অঞ্চল আছে তাত আহিছো আৰু তাত আপোনালোকে কিমান পানী ধুইছিলে চাওক। ৰাস্তা খুব ধুনীয়া, ৰাস্তা ধুনীয়া কিন্তু পানী বহুত উঠিছিলে। দাদা আছে, গৰু ছাগলী এনেকৈ ৰাস্তাত বান্ধিছে এতিয়াও, কাৰণ পথাৰত পানী শুকোৱা নাই আৰু যিহেতু গোটেই বোকা উঠি গৈছিলে, গৰুৱে ঘাঁহ খাবলৈ দিয়া হৈছে, মানুহৰ অসুবিধা হৈছে, দাদাই এনেকৈ খেৰ দি আছে। আৰু কিমান পানী হৈছিলে আপোনালোকৰ ইয়াত? পানীটো আমাৰ ৰাস্তাত ইয়াতে এইখিনি হৈছে, ইয়াত ৰাস্তাত হয় আমাৰ ঘৰত এতিয়া পানী বহুত, আমাৰ তাৰমানে গা নথয় আৰু, হয় হয় হয়, ঘৰৰ ভিতৰত পানী এইখিনিমান, ঘৰৰ ভিতৰত পানী এইখিনি হৈছে। তাৰপিছত বস্তু বাহিনী কিছুমান আমি চৰা জেগাত নিছোঁ, কিছুমান ভিজিছিল। যেতিয়া পানী আছিল গৰু চৰু ক'ত বন্ধ হৈছিলে গৰুবিলাক? এই তাত আপোনালোকে চাওক এটা ভেটি বনাইছে আৰু তাত পানী আহিলে গৰু ছাগলী যি পোহনীয়া জীৱ জন্তু আছে তাত ৰখাৰ ব্যৱস্থা কৰিছিলে। আৰু মই যাম আপোনালোকৰ ঘৰে ঘৰে যাম, মই এবাৰ খবৰ ল'ম। যিহেতু পানী হৈছিলে আপোনালোকক যদি মই দেখাওঁ এবাৰ, আপোনালোকে চাব যে এয়া গছ দেখিছে আৰু গছৰ এয়া চাওক, ইয়ালৈকে মানে ইয়ালৈকে প্ৰায় ইয়ালৈকে পানী হৈছে। যদি মই থিয় হওঁ তাৰমানে মোতকৈ বেছিকৈ পানী আছে, মোৰ এফুট মানে যদি মোৰ 5 ফুট 8 ইঞ্চি প্ৰায় 6 ফুট 8 ইঞ্চি এই ৰাস্তাৰ ওপৰত 5 ফুট পানী হৈছিলে, এই ৰাস্তাৰ ওচৰত ইমান পানী ওপৰত পানী হৈছিলে। গতিকে আজি তেনেকুৱা অঞ্চল এটাত মই আহিছোঁ আৰু ৰাইজৰ এপাক খবৰ ল'বলৈ আহিছোঁ অসমবাসীৰ সহযোগত। এনেকুৱা যি নহওক আমি আজি খবৰ ল'ব আহিছোঁ আৰু দাদা আছে, দাদাই যথেষ্টখিনি আমাক সহায় সহযোগ কৰিছে ইয়াৰ অঞ্চলত। ইয়াতো বহুত পানী উঠিছিল, বহুত পানী, বৃহৎ পানী, ইয়াত মানে হিচাপৰ বাহিৰত মানুহ ঠাও নাই দিয়া তাৰমানে ইয়াতে এনেকুৱা পানী। যেতিয়া পানী বেছি হৈছিল ইয়াৰ পৰাতো মানুহবিলাক বেলেগ এটা জেগালৈ গৈছিল, বেলেগ মানে আমাৰ এখন বৰবৰী শিবিৰ আছে, হয় শিবিৰলৈ তালৈ যাব লগা হৈছে, গৰু ম'হ ছাগলী যিখিনি মানে এওঁলোকৰ খাদ্য সামগ্ৰী সকলোখিনি তাৰমানে বৰবৰী শিবিৰলৈ লৈ যোৱা হৈছে। ভালকে থাকক, মই এবাৰ দেখাওঁ ৰাইজক, তেতিয়াহ'লে ৰাইজে প্ৰকৃত ছবিখন দেখিবলৈ পাব। এয়া চাওক, সোমাব পাৰি ন ভিতৰত? মই পাৰ্মিশ্যন লৈ ঘৰৰ ভিতৰত সোমাইছোঁ। এয়া চাওক, এখন হৈছে আলনা আৰু বিছনাৰ ওপৰত থৈছে বাচন বৰ্তন, এনেকে পানী কিমান উঠিছে আপোনালোকে গম পাইছে যে। এয়া ইমান
ইমানলৈকে পানী উঠিছে মানে প্ৰায় একোকাল ঘৰৰ ভিতৰত একোকালৰ ওপৰত পানী উঠিছে বস্তু এতিয়া এনেকে ওপৰত থৈ দিছে আৰু আমি আসলেতে জি কৰিছো একোই নহয় অকণমান মানে এমুঠি অসমবাখী ৰাইজৰ সহযোগত মাত্ৰ এমুঠি জিয়াৰ কাৰণেহে চেষ্টা কৰিছো এখিনি একোই নহয় কিন্তু তথাপিও মানুহৰ বিপদৰ সময়ত এবাৰ খবৰ ল'ব আহিছো আপোনালোকৰ সহযোগত মোৰ নামটো নীলোৎপল চলিহা মোৰ ঘৰ আপোনাৰ হাতীমাৰা 1700 পাৰ হয় তাতে আৰু অসমবাসী ৰাইজৰ সহযোগত আৰু মোৰ ফালৰ পৰা অকণমান কিবা এটা দিয়াৰ চেষ্টা কৰিছোঁ বহুত কষ্ট আছে নিজৰ ফালৰ পৰা আৰু অসমবাসী ৰাইজৰ সহযোগত মানে পলিটিকেল পাৰ্টি তেনেকুৱা নহয় আৰু অসমবাসী ৰাইজ আৰু মোৰ সহযোগত হয় ভালকৈ থাকক খালি বহুত পানী উঠিছিল গম পাইছোঁ দিয়ক ভালকৈ থাকক হয় পানী চোতালত ভালকৈ থাকক আৰু সেইটোহে ক'ব পাৰোঁ তাকে দিয়ক হয় হয় খেতি বাতিটো বেয়া দিয়ক ভালকৈ থাকক কিবাকৈ অকণমান কিবা দিয়াৰ চেষ্টা কৰিছোঁ আৰু ইমান পানী হৈছিলে আপোনালোকৰ চাই ইয়ালৈকে পানী হৈছিলে মানে মই যদি হিচাপ কৰোঁ ইয়াত এনেকৈ ডুব যাম মানে মই ইয়াত আৰু চিন্তা কৰোঁ গতিকে ঘৰ নহ'ব বাইদেউ বহু মানুহৰ ঘৰত যাবলগীয়া আছে ভালকৈ থাকক যি পাৰি অকণমান অসমবাসী ৰাইজ আৰু মোৰ ফালৰ পৰা চেষ্টা কৰিছোঁ আৰু খালি ভালকৈ থাকক ঠিক আছে বাবু ভালকৈ থাকা দেই আমি এইফালে এঘৰ মানুহৰ ঘৰলৈ যাম কেনেকুৱা পৰিস্থিতিত আছে সেয়া দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে কি আহিছে ইয়ালৈকে ইয়ালৈকে পানী উঠিছিলে গতিকে চিন্তা কৰোঁ অঁ বাইদেউ নমস্কাৰ এইফালে আহক মই দেখুৱাইছোঁ ইয়াত এটা এনেকৈ চাং ইয়াতে ঘৰ এটা বনোৱা হৈছিলে আৰু যিখন চাং বনোৱা আছে যেতিয়া পানী বেছি হৈছিলে তেতিয়া সেই চাংখনত ইয়াৰে এঘৰ দুঘৰ মানুহ মিলি এই চাংখনত কেনেকৈ আছিল সেয়া পৰিৱেশ মই আপোনালোকৰ এখন ফটো আপোনালোকে স্ক্ৰীণত দেখি আছে সেই ফটোখনত দেখিবলৈ পাব আপোনালোকে চাওক এইখনত তেনেকৈ যেতিয়া পানী বেছি হৈছিল ইয়ালৈকে যেতিয়া পানী হৈছিলে তেতিয়া এই চাংখনত 4-5 মানুহ একেলগে আছিলে আৰু কেনেকৈ আছিলে মই আপোনালোকক স্ক্ৰীণত দেখাই আছোঁ বুবু হীৰক প্ৰাঞ্জল এইফালে ধনমণি সকলোৱে যথেষ্ট সহায় কৰিছে দাদা আছে আৰু এইফালে দাদা আছে গতিকে সকলোৱে সহায় কৰিছে আমাক এনেকৈ ৰাইজৰ মাজলৈ যোৱাত আপোনালোকে গম পাই যে পানী চাওক কেনেকুৱা ভয়ংকৰ পৰিস্থিতি হৈছিলে ইয়াত গোটেই ঘৰ ডুবি গৈছিলে ইয়াত অকণমান কিবা দিয়াৰ চেষ্টা কৰিছোঁ অসমবাসী ৰাইজ আৰু মোৰ ফালৰ পৰা আশীৰ্বাদ কৰিব Thank you.
আৰু এই যে সাহায্য বুলি নহয় ঠিক আপোনালোকক যে মারেখা দিবলৈ আহিছো এটো কোনো সরকারী বা কোনো এনজিও তৰফৰ পৰা নহয় মই সকলোকে কৈছো আৰু ধৰক এটো মই এটা ইউটিউব চেনেল আছে নীলোৎপল সলিহা বুলি হয়তো কোনোবাই যদি মোবাইলত চাই গম পাব বা আপোনালোকৰ লৰা ছলিয়ে গম পাব যেটো মোবাইলৰ লগত জড়িত বেছি যো ইউটিউব চেনেলটোত মই মানুহ অসমৰ ৰাইজক অনুৰোধ জনাও পৰো যে বানাকান্ত ৰাইজৰ কাৰণে কিবা অকণমান দিওক আৰু ৰাইজে যথেষ্ট সহায় জনাইছিল লগতে মোৰ ভালৰ পৰাও লোক লগাই আপোনালোকৰ ইয়াতে যিমানখিনি মানুহ আছে যাৰ অৱস্থা অকণমান বেয়া বা তেওঁলোকক কিবা অকণমান দিয়াৰ চেষ্টা কৰিছোঁ গতিকে মই নাপালোঁ কিবা নাপালোঁ তেনেকুৱা ধৰণৰ কথা নোলালে ভাল লাগিব অঁ মই মানে পাৰাপক্ষত যিসকল আমাৰ চৰকাৰী মানুহ আছে চৰকাৰী যিসকল চাকৰিয়াল আছে তেওঁলোকক অকণমান তেওঁলোকে যিহেতু চৰকাৰী দৰমহা পাই আছে কিন্তু যিসকল খাতি খোৱা মানুহ যিসকলে দিন হাজিৰা কৰি থকা মানুহ তেওঁলোকৰ অকণমান অসুবিধা হৈছে কাৰণ ইফালে কৰোণা লগতে আমি যদি চাওঁ ইফালে আকৌ বানপানী গতিকে অকণমান দিগদাৰ হৈছে মানুহখিনি তথাপিও মই যিমানখিনি পাৰি প্ৰফুল্লতাৰ সহায়ত গোটেই গাঁওখনত প্ৰত্যেক ঘৰতে গৈ চলিয়া এখেত বানপীড়িত অঞ্চলৰ কাৰণে যথেষ্ট কষ্ট কৰি আমাক অলপ চাউল দালি বিতৰণ কৰিবলৈ আহিছে নিজৰ ব্যক্তিগত ফালৰ পৰা তাকে আমি ভাল পাই মুণ্ডাৰী গাঁৱৰ ৰাইজে এখেতক পূৰ্ণাং গামোচাৰে সম্বৰ্ণনা জনাব লৈছোঁ আৰু পূৰ্ণাং গামোচাখন বিমল ডেকাই এখেতক সম্বৰ্ণনা জনাব বহুত সহায় সহযোগ কৰিছে বহুতখিনি পইচা তেওঁলোকে সোমাই দিছিল বানাকান্তৰ কাৰণে অকণমান এমুঠি অন্ন দিবৰ বাবে আৰু মোৰ ফালৰ পৰা অকণমান যোগ কৰি মই প্ৰায় 300-400 ঘৰমান মানুহক এমুঠি অন্ন দিয়াৰ চেষ্টা কৰিছোঁ বহুত দিব পৰা নাই এমুঠি দিয়াৰ চেষ্টা কৰিছোঁ আৰু কালি মই পাথৰীঘাট অঞ্চলত গৈছিলোঁ য'ত মথাউৰি ভাঙিছিল আপোনালোকে গম পায় পাথৰীঘাটত তাতে প্ৰায় 100 ঘৰ মানুহক দিলোঁ আৰু আজি হয়তো 200 ঘৰমান মানুহক হ'ব আৰু দিয়াৰ মই চেষ্টা কৰি আছোঁ যিমানখিনি পাৰোঁ আৰু বহুত ভাল লাগিল আপোনালোকৰ অঞ্চলটোত আহি কিন্তু বেয়া লাগিছে কিয় আপোনালোক বহুত কষ্টত আছে আমি তাতকৈ বহুত ভালকৈ আছোঁ ক'ব লাগিলে গতিকে সেইকাৰণে আপোনালোকৰ ওচৰত আহি এটা মাত দিলোঁ আৰু এমুঠি অন্ন দিয়াহে চেষ্টা কৰিছোঁ ডাইৰেক্ট নধৰিব খালি কিবা যদি ভুল ভ্ৰান্তি হৈছে ভালকে থাকক ভালকে থাকক দেই সকলো ভালকে থাকক অনুৰোধ জনাইছো আশীৰ্বাদ কৰিব খালি অসমবাসী ৰাইজক আশীৰ্বাদ কৰিব মোক আশীৰ্বাদ কৰিব তাতে অনাগত দিনত আৰু কাম কৰি যাব পাৰোঁ আহিছো ঠিক আছে ভালকে থাকিব দেই আশীৰ্বাদ কৰিব খালি ঠিক আছে আহিছো মণিতাৰী অঞ্চলৰ প্ৰায় 200টা পৰিয়ালক আমি এমুঠি অন্নৰ যোগান ধৰোঁ তেওঁলোকৰ অঞ্চলত মই যিহেতু এজন অচিনাকি ব্যক্তি সেয়ে তেওঁলোকৰ আপোন গামোচাখনেৰে মোক অকণমান মৰম তেওঁলোকে দি পঠিয়ায় আৰু বৃদ্ধজনে মোক দি পঠিয়াই যথেষ্ট আশীৰ্বাদ